কথাটো কওঁ সেই ধৰণে নহয় আৰু অসহিষ্ণু হলে কি হয় এমপ্লয়িজ বিলাক ভালনারেবল হৈ যায় আৰু এমপ্লয়িজ বিলাক ভালনারেবল হলে কোনো বাহিনান মঙ্গলদৈত গৈ আমাৰ কৰ্মী এজনক গামোচা এখন পিন্ধাই দিছে তেওঁ কি কৰিব তেওঁৰ তো পৰিয়াল আছে তেওঁৰ তো মাক দেউতাক আছে গামোচা পিন্ধালে মুখ পিন্ধাব বেয়া কাম কৰিছে আই এম ৰেছপনছিবল গতিকে এপিডিচিএলৰ কৰ্মচাৰীসকলক অপদস্থ কৰি লাভ নাই কিবা কৰিব লগা আছে মুখ কৰক আন্দোলন নকৰিব আহি ডাইৰেক্ট মোৰ ঘৰতে গোবৰ মাৰি দিয়ক উই আৰ ডিপেণ্ডেণ্ট ষ্টেট কিন্তু যদি এই পাঁচ টকাৰ এগ্ৰিমেণ্ট যিবিলাক আমি কৰিছোঁ বাই নেক্সট ইয়াৰ যদি চব পাৱাৰ আহি যায় তেতিয়া আজি আমাৰ এভাৰেজ পাৱাৰ বিল আমি পে কৰোঁ সাত টকাত সাত টকাটো পাঁচ টকা হৈ যাব তেতিয়া আমি অলপ মানুহক বেনিফিটো দিব পাৰিম আনলেছ চাম আদাৰ ইনচিডেণ্ট ডুড নট টেক প্লেছ আপোনালোকে যিখিনি কলে যে লাগিলে ৰাস্তা ঘাটত কমাই দিয়ক ফ্লাইঅভাৰত কমাই দিয়ক আপোনালোকৰ চাজেশ্যনটো মই লৈ লৈছোঁ আৰু য'ত এতিয়া কৈ এনেকৈ এনেকৈ আছে নালাগে নালাগে কৈ আছে গতিকে যি নহওক চাজেশ্যনটো হাউচত আছে এতিয়া চাজেশ্যনটো লৈছোঁ গোটেই কথাখিনিকৈ মই এইটোৱে কৈছোঁ যে আমি যি ধৰণে